नमस्कार बोलो खोकालो के पुनर्बार डीके माइंड और अन्य ऐसा खबर लोई सागरम जाने सु राती पूरा खबर न होए खबर लोई सागरम जाने सु आरु आजीर ए वीडियो टू आपुना लो कॉल करने बहुत ही इम्पोर्टेंट एकदम आपुना लो कॉल करने ए खबर टू हंगातिक प्रयोजनियों वीडियो टू हम्पूनो कोई साउक जोड़ी वीडियो टू आपुना लो के नासा है तेंते आपुना लो कॉल बैंक और पैसा होए टू नाथा की बो पड़े गोरी के आपुना लो के वीडियो टू हम्पूनो कोई साउक ए वीडियो टू आपुना लो कॉल करने बहुत ही प्रयोजनियों आजीर पड़ा दुई मामान आगत माजुली लोई एटा प्रतिष्ठान आहिसिले व्यक्तिगत प्रतिष्ठान आहिसिले आरो जितु व्यक्तिगत प्रतिष्ठाने मानुहक मानुहर पड़ा माजुलीर मानुहर पड़ा बहु लाख लाख टका तेउलुके आत्महात करि लई गल तेउलुके ठक अपनसना करि लई गल माजुली लई आहिसिले एटा कम्पनी आरो जितु कम्पनीर कथा माने व्यक्तिगत प्रतिष्ठानटोर बिषये आपनलके होयतो भालदरे खुनिसे आपनलके होयतो आमार अहोमर बातरी बिलाकतो खुनिसे एटा व्यक्तिगत प्रतिष्ठाने केनेकै माजुलीर मानु धन তেওঁলোকৰ পৰা ঠক প্ৰবঞ্চনা কৰি লৈ গুচি গল এটা এনেকুৱা ধৰণৰ ব্যক্তিগত প্ৰতিষ্ঠানবিলাক আমাৰ অসমলৈ আহিয়ে থাকে কাৰণ আমাৰ অসমৰ মানুহবিলাক অকৰা অজলা যে গৰিকে আমাৰ অসমৰ মানুহৰ পৰা পয়সা হেই জিবিলাক নেকি ব্যক্তিগত প্ৰতিষ্ঠান আছে তো তেওঁলোকে নি থাকে আমাৰ অসমৰ মানুহৰ পৰা গৰিকে আকৌ এটা এনেকুৱা ধৰণৰ একেই একদম খুবহু এ খুবহু এটা অন্য এটা ব্যক্তিগত প্ৰতিষ্ঠান আহিছে যিটো ব্যক্তিগত প্ৰতিষ্ঠানে আমাৰ অসমৰ মানুহৰ মাজত ব্যৱসায় কৰিব আহিছে মানে কাম কৰিব আহিছে তো ইয়াতে আপোনালোকে হে একেই মাজুলী যেটো নেকি ঘটনা তো ঠিক একেই ঘটনাই পুনৰাবৃত্তি ঘটিব এইটো প্ৰতিষ্ঠানৰ লগতে তো বন্ধু বান্ধৱীসকল যোৱা কালি ধৰি লওক মোলৈ এটা মেইল আহিলে তো তেওঁলোকে ক'লে যে মই তেওঁলোকৰ ওপৰত এটা ভিডিঅ' বনাব লাগে তো সেইকাৰণে ভিডিঅ'টো বনাই দিছোঁ বাকী আপোনালোকক এটা কথাই আপোনালোকক জনাব বিচাৰিম একদম হাত জোৰ কৰি আপোনালোকক ক'ব বিচাৰিম ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক তেওঁলোকে যিহেতু মোক পইচা দিছে গতিকে মই ভিডিঅ'টো বনাই দিছোঁ বাকী মই যিকেইটা আপোনালোকক ক'লোঁ সেইকেইটা আপোনালোকে পালন নকৰিব মানে এটা যিকেইটা মানে কথা ক'লোঁ সেইকেইটা পালন নকৰিব খালি ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু জানি থওক যে এইটো ব্যক্তিগত প্ৰতিষ্ঠান আমাৰ অসমলৈ আহিছে তো এই ব্যক্তিগত প্ৰতিষ্ঠানৰ পৰা আমি অকণমান দূৰত থাকিব লাগে বুজিলে অকণমান দূৰত থাকিব লাগে বাকী ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক বাকী দেশৰ তো এইটো প্ৰতিষ্ঠানৰ পৰা আপোনালোকে অকণমান আঁতৰত থাকিব সাৱধানত থাকিব নহ'লে আপোনালোকৰ বেংকৰ ধৰি লওক পইচা পাতি যোৱাৰ সম্ভাৱনা আছে আপোনালোকে যেতিয়া নেকি ভিডিঅ'ৰ ডেসক্রিপশনত থকা লিংকটোত ক্লিক কৰিব তেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস দেখা পাব তো যিটোত আপোনালোকক প্ৰথমে একাউণ্ট ক্ৰিয়েট কৰিবলৈ কয় তো আপোনালোকে ইয়াতে একাউণ্ট ক্ৰিয়েট কৰিব পাৰে একাউণ্ট ক্ৰিয়েট কৰিবৰ কাৰণে প্ৰথমে কি কৰিব লাগিব আপোনালোকে ইয়াতে আপোনালোকৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব তাৰ পাছত যি কোনো এটা আপোনালোকে পাছৱৰ্ড দিব আপোনাৰ মনৰ ইচ্ছা তাৰ পাছত ইয়াত আপোনালোকৰ নামটো ভৰাই দিব তাৰ পাছত এই সেন অটিপিত ক্লিক কৰিব সেন অটিপিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইললৈ এটা অটিপি আহিব আৰু সেই অটিপিটো ইয়াতে এণ্টাৰ কৰি সাইন আপ অপচনটোত আপোনালোকে ক্লিক কৰিব সাইন আপ অপচনত যেতিয়া আপোনালোকে ক্লিক কৰিব সাইন আপ কৰাৰ পাছত আপোনালোকৰ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখিবলৈ পাব লগ ইন পেজ যিটো লিখা থাকিব লগ ইন প্লিজ সাইন টু কণ্টিনিউ ঠিক আছে তো এতিয়া কি কৰিব লাগিব আপোনালোকে যিটো মোবাইল নম্বৰ ইয়াৰ আগত দিছিলে সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব যিটো পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰিব এণ্টাৰ কৰি লগ ইন অপচনটোত আপোনালোকে ক্লিক কৰি দিব চিম্পুল তো লগ ইন হোৱাৰ পাছত আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা সুন্দৰ ইণ্টাৰফেচ আহিব য'ত লিখা থাকিব যে ছেট ট্ৰেড পাছৱৰ্ড আৰু ইয়াত পাছৱৰ্ডটো এণ্টাৰ কৰিবলৈ ক'ব তো আপোনালোকে কি কৰিব যিটো পাছৱৰ্ড আপোনালোকে ইয়াৰ আগত দিছিলে সেই পাছৱৰ্ডটোকে ইয়াতে দি দিব দি কনফাৰ্মত আপোনালোকে ক্লিক কৰিব তো যেতিয়া আপোনালোকে কনফাৰ্মত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকৈ ছাকচেছ বুলি এটা অপচন আহিব আৰু এই এপ্লিকেশ্যনটো আপোনালোকৰ খোল খাই যাব এতিয়া আৰম্ভ হয় মেইন খেলটো মানে মেইন মামলাটো এতিয়াহে আৰম্ভ হ'ব কেনেকৈ আপোনালোকে পইচানো পাব পাৰিব সকলোবিলাক এই এতিয়া আপোনালোকক বুজোৱা হ'ব তো ছাকচেছ অহাৰ পাছত আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব প্ৰথমে আপোনালোকে কি কৰিব এই আৱাৰ এপছ অপচনটোত ক্লিক কৰিব তো এইটো যিটো নেকি আৱাৰ এপছ অপচন দেখা পাই আছে তো আৱাৰ এপছ অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত এপছটো আপোনালোকে ক্লিক কৰাৰ পাছত আপোনালোকে এপছটো ডাউনলোড কৰি ল'ব পাৰিব এইটো আপোনালোকে এপছ ডাউনলোড কৰি ল'ব পাৰিব তো আপোনালোকে প্ৰথমে এপছটো ডাউনলোড কৰি ল'ব তেতিয়া মানে আপোনালোকৰ ধৰি লওক আৰু সহজ হ'ব বুজিবৰ কাৰণে এতিয়া আনফালে চাওক আপোনালোকৰ এয়া মোৰ অলৰেডি একাউণ্টত কিমান টকা পৰি আছে 10,023 টকা পৰি আছে মই আপোনালোকক লাইভ উইথড্ৰ কৰিও দেখাম যে মোৰ একাউণ্টত সঁচাকৈ পইচাটো আহেনে নাহে এতিয়া আপোনালোকক বুজাম যে আপোনালোকে ফ্ৰীতে ইয়াতে পইচা প্ৰথমে কেনেকৈ উপাৰ্জন কৰিব তো তাৰ কাৰণে চাওক আপোনালোকে প্ৰথমে টাস্ক বুলি এটা অপচন আছে দেখিছেনে এইটো টাস্ক বুলি এটা অপচন আছে তো এই টাস্ক অপচনটোত আপোনালোকে প্ৰথমে ক্লিক কৰিব টাস্ক অপচনটো ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপোনালোকক ইয়াতে কেইবাটাও অপচন দিয়ে এইবিলাক দেখিছেনে কি কি অপচন তো এইবিলাক আপোনালোকে কমপ্লিট কৰি ইয়াতে ফ্ৰী পইচা উপাৰ্জন কৰিব পাৰে
কিন্তু তার উপরে যদি আপোনালোকে ভাবে যে মই ইয়াতে ইনভেস্ট কৰিম তো ইনভেস্টো কৰিব পাৰে ইনভেস্ট হৈ গল এইটো আপোনালোকৰ ইয়াতে যদি আপোনালোকে ইনভেস্ট কৰিব বিচাৰে এটো চাওক আপোনালোকে ইয়াতে অপচন আছে ইনভেস্ট বুলি এটো দিছেনে তো ইয়াতে আপোনালোকে ক্লিক কৰিব ইনভেস্টত ক্লিক কৰিব ইনভেস্টত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে কেবাটাও অপচন পাই যাব ইনভেস্ট কৰিবৰ কাৰণে যিটো নেকি বনৰে কল আপোনালোকে হয়তো এনেকুৱা ধৰণৰ হেই দেখা পাইছে ইয়াৰ আগতেও তো ইয়াৰ বিষয়ে মই আপোনালোকক বেছি ভালকৈ নুবুজালো হ'ব তো বন্ধু বান্ধৱী কল এয়া হৈছে ইনভেস্ট কৰিবৰ কাৰণে ইয়া দেখিছেনে আপোনালোকে এইটো যদি আপোনালোকে 478 টকা ইনভেস্ট কৰে তেন্তে আপোনালোকে ডেইলি পাব কিমান 167 টকা ডেইলি পাব 55 দিনৰ কাৰণে পাই থাকিব আৰু 9201 টকা আপোনালোকে ইয়াৰ পৰা লাভ কৰিব তো বন্ধু বান্ধৱী কল আপোনালোকে এই ইনভেস্ট কৰাৰ ওপৰিও আপোনালোকে আপোনালোকৰ বন্ধুলৈ এই এপছটো ৰেফাৰো কৰিব পাৰে তো ৰেফাৰ কৰিও আপোনালোকে পইচা উপাৰ্জন কৰিব পাৰে তো সেইটো কেনেকৈ কৰিব ইয়াতে চাওক আপোনালোকে প্ৰমোট বুলি এটা অপচন আছে প্ৰমোট অপচনত আপোনালোকে ক্লিক কৰিব যেতিয়া নেকি প্ৰমোট অপচনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ খুল খাব তো এই যে নেকি কপি অপচনটো আছে এই কপি অপচনটো ক্লিক কৰিব কৰি আপোনালোকৰ হোৱাটছআপৰ জৰিয়তে ফ্ৰেণ্ডক আপোনালোকে এপছটো ৰেফাৰ কৰিব পাৰিব যদি ৰেফাৰ কৰে তেতিয়া আপোনালোকৰ কি বেনিফিট হ'ব প্ৰথমে আপোনালোকে 100 টকা এটা লাভ কৰিব বন্ধুৱে যেতিয়া নেকি এই এপছটো লগ ইন কৰিব বা চাইন আপ কৰিব আৰু বন্ধুৱে যেতিয়া নেকি ইয়াতে পইচা ইনভেষ্ট কৰিব তেতিয়া আপোনালোকে 100 টকা পাব আৰু যিমান টকা ইনভেষ্ট কৰিব তাৰ 33% আপোনালোকে কমিশন লাভ কৰিব তো বন্ধুসকল পৰাপক্ষত আপোনালোকে পইচা পাতি ইয়াতে নলগালেও হ'ল আপোনালোকে কি কৰিব বন্ধুলৈ শ্বেয়াৰ কৰিব যদি বন্ধুৱে পইচা লগায় তেতিয়া আপোনালোকে পইচা লাভ কৰিব এইটো সম্পূৰ্ণ আপোনালোকৰ ওপৰত ডিপেন্ড কৰে মই আপোনালোকক নকওঁ যে আপোনালোকে পইচা লগাব নে নলগাব এতিয়া আপোনালোকে চাওক এয়া দেখি ইয়াত দেখিছেনে মোৰ লেভেল জিৰ' হৈ আছে মানে এতিয়ালৈকে মোৰ কাৰো কোনো বন্ধুকে এই এপ্লিকেশ্যনটো ৰেফাৰ কৰা নাই তো ৰেফাৰ কৰিবৰ কাৰণে কি কৰিব লাগিব বা ইয়াতে মই 1 টকা ইনভেষ্ট কৰা নাই যাৰ কাৰণে নেকি মোৰ ইয়াতে জিৰ' হৈ আছে তো আপোনালোকে কি কৰিব এই VIP যিটো অপচন দেখা পাই আছে VIP যিটো অপচন ইয়াতে আপোনালোকে এই যিটো VIP অপচন দেখা পাইছে ইয়াতে আপোনালোকে ক্লিক কৰিব তেতিয়া গম পাব যে লেভেল 1ৰ পৰা কেনেকৈ আপোনালোকে ওপৰলৈ আগবাঢ়িব VIP ত ক্লিক কৰিব ক্লিক কৰাৰ পিছত চাওক লেভেল 1ত আপোনালোকে 478 যদি ৰিচাৰ্জ কৰে লেভেল 1ত পাব যদি আপোনালোকে 660 টকা ইনভেষ্ট কৰে লেভেল 2 ঠিক তেনেকৈ লেভেল 3 এনেকৈ বাঢ়ি বাঢ়ি গৈ থাকে এয়া হৈছে লেভেলবিলাক তো মুঠৰ ওপৰত ক'বলৈ গ'লে এইটো এটা সম্পূৰ্ণ আৰু ধৰি লওক ইনভেষ্টমেণ্ট প্লেটফৰ্ম হয় এতিয়া আপোনালোকে বন্ধু বান্ধৱীসকল ইয়াতে বেংকৰ একাউণ্ট কেনেকৈ এড কৰিব বেংকৰ একাউণ্ট এড কৰিবৰ কাৰণে অকণমান তললৈ আহিলে তললৈ আহি ইয়াতে চাওক মাই কাৰ্ড বুলি এটা অপচন আছে দেখিছেনে এই মাই কাৰ্ড তো ইয়াতে আপোনালোকে ক্লিক কৰিব মাই কাৰ্ডত ক্লিক কৰাৰ পাছত আপোনালোকে এই এড বেংক অপচনটোত ক্লিক কৰিব লাগিব ইয়াতে এড বেংক এই অপচনটোত ক্লিক কৰিব তো ইয়াতে এড বেংক কৰিলোঁ এতিয়া চাওক ইয়াতে আপোনালোকে একদম ধ্যানছে মন দি আপোনালোকে এই বস্তুকেইটা দিব প্ৰথমতে আপোনালোকে দিব IFSC কোড তাৰপিছত দিব একাউণ্ট হোল্ডাৰৰ নেম তাৰপিছত দিব এণ্টাৰ একাউণ্ট এইকেইটা একদম ভালকৈ দিব তেতিয়াহে যদি ধৰি লওক পইচা যদি ইয়াতে ইনকম কৰে তেতিয়াহে আপোনালোকে একাউণ্টত লাভ কৰিব নহ'লে কিন্তু লাভ নকৰিব এতিয়া মই মোৰ একাউণ্টটো এড কৰি লওঁ তাৰপাছত মই আপোনালোকক দেখাম যে কেনেকৈ মই পইচা ইয়াৰ পৰা উইথড্ৰ কৰোঁ এতিয়া চাওক ইয়াতে মই মোৰ বেংকৰ একাউণ্টটো এড কৰি দিলোঁ নহয়নে তো আপোনালোকে ইমান টেনশ্যন ল'ব নালাগে বেংকৰ একাউণ্ট এড কৰিলেও তেওঁলোকে মানে ধৰি লওক কোনোবাই ধৰি লওক সন্দেহ থাকে মোৰ একাউণ্টৰ পৰা পইচাটো তেওঁলোকে উলিয়াই নিব নেকি এইবিলাক একো কৰিব নোৱাৰে গতিকে চাওক মই মোৰ একাউণ্টৰ একাউণ্ট ইয়াতে দি দিছোঁ এইটো মোৰ মাৰ একাউণ্ট ইয়াত আৰামছে দিছোঁ কোনো প্ৰব্লেম নাই তো আপোনালোকে ইয়াতে একাউণ্ট এড কৰি দিব পাৰে তো এতিয়া আপোনালোকক দেখাম যে কেনেকৈ ইয়াৰ পৰা আপোনালোকে পইচাখিনি উইথড্ৰ কৰিব এতিয়া চাওক ইয়াতে মোৰ এটা এমাউণ্ট সোমাই আছে দেখিছেনে 10,000 টকা এটা তো 10,000 টকাটো মই এতিয়া উইথড্ৰ কৰি দেখাম তো তাৰ কাৰণে মই উইথড্ৰ অপচনটোত ক্লিক কৰিলোঁ ক্লিক কৰি ইয়াতে মই এমাউণ্ট আৰু মোৰ পাছৱৰ্ডটো এণ্টাৰ কৰিব লাগিব এতিয়া এমাউণ্ট মই পাছৱৰ্ড দি ললোঁ দি কনফাৰ্ম অপচনটোত ক্লিক কৰিলোঁ অ'কে হৈ গ'ল কনফাৰ্ম হৈ গ'ল এতিয়া আপোনালোকে ইয়াতে যদি বেলেঞ্চটো চেক কৰে তেন্তে গম পাব চাওক কিমান টকা আছে বৰ্তমান 23 টকাহে ইয়াতে আছে মানে বাকীটো মোৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰা হৈছে তো ইয়াতে অকণমান টাইম লাগে টাইমটো লাগিবই কাৰণ পইচাটো মই উইথড্ৰ কৰিছোঁ তেওঁলোকৰ ছাৰ্ভাৰলৈ যাব যোৱাৰ পাছত আকৌ পইচাটো তেওঁলোকে তেওঁলোকে মোৰ মই যাৰ একাউণ্ট দিছোঁ আৰু মাৰ একাউণ্টে হওক বা কাৰ একাউণ্টে হওক যাৰ একাউণ্টলৈ দিছোঁ তাৰ একাউণ্টত পঠাই দিব তো বন্ধু বান্ধৱীসকল উজ্জ্বল প্ৰচেছ চিম্পুল হয় ডিপজিট কৰিবৰ কাৰণে কি কৰিব লাগিব আপোনালোকে ইয়াতে যদি পইচা লগাব বিচাৰে মোৰ যিহেতু পইচা আছিলে আপোনালোকে যদি লগাব বিচাৰে তাৰ কাৰণে ডিপজিট অপচনটোত আপোনালোকে ক্লিক কৰিব যিমান টকা ডিপজিট কৰিব বিচাৰে তো সেই এমাউণ্টটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব ইয়াত এণ্টাৰ কৰিব তাৰপাছত ইয়াৰে যিকোনো এটা অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এই লাষ্টত যিটো নেকি আপোনালোকে অপচন পাব এইটো কনফাৰ্ম ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত গুগল পে' ফোন পে' পেটিএম ফুল খাব তো তাৰ জৰিয়তে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব তো বছ বন্ধু বান্ধৱীসকল তো এইটোৱে হ'ল এটা চিম্পুল
মানে অ্যাপ্লিকেশন একদম সিম্পল এপ্লিকেশন।